কোনোৱে যদি উচ্চ শিক্ষাৰ সন্ধানত, কোনোৱে আকৌ ভাল চাকৰি এটাৰ লালচত, কোনোৱে যদি ব্যৱসায়ৰ শিখৰ বিচাৰি, কোনোৱে আকৌ নায়ক নায়িকা হোৱাৰ সপোন দেখি প্ৰৱেশ কৰে এই মহানগৰীত। কাৰ সপোন কিমান দূৰ বাস্তৱিত হয় সেয়া এক অজ্ঞাত সাঁথৰ আমি দেখাবলৈ গৈ আছোঁ ব্ৰহ্মপুত্ৰ পাৰত অৱস্থিত অলেখ প্ৰাকৃতিক সৌন্দৰ্যৰে সমৃদ্ধ উত্তৰ পূবৰ প্ৰৱেশ হোৱা গুৱাহাটী মহানগৰী। গুৱাহাটীৰ কিংবদন্তী ইতিহাস কেইবা হাজাৰ বছৰ পুৰণি। প্ৰাচীন কালত প্ৰাগজ্যোতিষপুৰ নামেৰে জনাজাত নগৰখনৰ উৎপত্তিৰ কথা যদিও জনা নাযায়, মহাকাব্য পৰম্পৰাগত ইতিহাসত উল্লেখিত কাহিনীবোৰৰ পৰা অনুমান কৰা হয় যে গুৱাহাটী এছিয়াৰ এখন অন্যতম পুৰণি নগৰ আছিল। গুৱাহাটী হৈছে উত্তৰ পূব ভাৰতৰ বৃহত্তম মেট্ৰ'পলিটান এলেকা। গুৱাহাটী ভাৰতবৰ্ষৰ দ্ৰুতগতিত উন্নতি হোৱা চহৰসমূহৰ ভিতৰত অন্যতম চহৰ। চহৰখনৰ চাৰিকাষে থকা পাহাৰবোৰ আৰু গাতে লাগি থকা ব্ৰহ্মপুত্ৰৰ নদীখনে চহৰখনৰ সৌন্দৰ্যত অলেখ গৰিমা বহন কৰিছে। গুৱাহাটী শব্দটো অসমীয়া ভাষাৰ দুটা শব্দ গুৱা, যাৰ অৰ্থ তামোল আৰু হাত মানে বজাৰৰ পৰা উদ্ভৱ হোৱা। ব্ৰিটিছ উপনিৱেশনৰ কালত এই নামটোক গৌহাটী বুলি কোৱা হৈছিল। ইতিহাস অনুসৰি গুৱাহাটী কেইবাখনো প্ৰাচীন ৰাজ্যৰ ৰাজধানী আছিল। মহাভাৰতৰ মতে নৰকাসুৰ আৰু ভগদত্ত ৰাজ্যৰ ৰাজধানী আছিল। আমবাৰী খনন কাৰ্যত ষষ্ঠ খ্ৰীষ্টাব্দত নগৰখনৰ অৱস্থিতিৰ কথা জানিব পৰা গৈছে। কামৰূপ ৰাজ্যৰ ৰাজধানী প্ৰাগজ্যোতিষপুৰ নামে জনাজাত চহৰখন বৰ্মন আৰু পাল ৰাজবংশৰ ৰাজধানী আছিল। চীনা পৰিভাষক হিউৱেন চাঙৰ লিখনিৰ পৰা জানিব পৰা যায় যে বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজা ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত তেতিয়াই এই নগৰখনৰ বিস্তৃতি 19 কিলোমিটাৰ আছিল আৰু প্ৰায় 30,000 যুঁজাৰু নাও সমৃদ্ধ জলবাহিনীৰ প্ৰধান ঘাটি আছিল। 1200-1500 শতিকাত নগৰখন আহোম ৰজাই পাতি দিয়া নামনি অসমৰ সেনাপ্ৰধান বৰফুকনৰ ঘাটি আছিল। বৰ্তমান ফাঁচীবজাৰৰ ঠাইত বৰফুকনৰ বাসগৃহ আছিল। বৰফুকনৰ ব্যক্তিগত সচিব মজিন্দাৰ বৰুৱাৰ বাসগৃহ আছিল বৰ্তমান উপায়ুক্তৰ বাসভৱনৰ ঠাইত। বৰ্তমানৰ দীঘলীপুখুৰী আহোম ৰাজত্বকালত ব্ৰহ্মপুত্ৰ নদীৰ সৈতে সংযোগ আছিল আৰু ইয়াক নাৱৰ বন্দৰ হিচাপে ব্যৱহাৰ কৰা হৈছিল। বৰ্তমান গুৱাহাটীৰ এক গুৰুত্বপূৰ্ণ বাণিজ্যিক স্থান হৈছে জিএছ ৰোড। অৰ্থনৈতিক দিশৰ পৰা ইয়াৰ গুৰুত্বৰ উপৰিও ইয়াৰ আশে পাশে বহুতো কাৰ্যালয়, শিক্ষানুষ্ঠান আৰু বসতিস্থল আছে। জিএছ ৰোড এক ৰুচিপূৰ্ণ অভিজাত এলেকা। ইয়াত পঞ্চতাৰকাযুক্ত হোটেল, ৰেষ্টুৰেণ্ট, মল, ব্ৰেণ্ডেড ষ্ট'ৰ, বাৰ, ডিস্কো, বুটিক হোটেলেৰে ভৰপূৰ। এই অঞ্চলটো নৈশ জীৱন উদযাপনৰ বাবে প্ৰসিদ্ধ। অসমৰ ৰাজধানী দিছপুৰো ইয়াতেই অৱস্থিত। দেশ বিদেশৰ ভক্তসকলৰ প্ৰমুখ্য শক্তিপীঠ হিচাপে পৰিচিত মা কামাখ্যা মন্দিৰ, গুৱাহাটী চহৰৰ পৰ্যটনৰ প্ৰধান কেন্দ্ৰবিন্দু, এই পবিত্ৰ থান ভাৰতবৰ্ষৰ 51খন দেৱীপীঠৰ ভিতৰত অন্যতম গুৰুত্বপূৰ্ণ পীঠ। নীলাচল পাহাৰত অৱস্থিত এই মন্দিৰে অসমৰ সবাতোকৈ প্ৰসিদ্ধ আৰু প্ৰভাৱশালী মন্দিৰ বুলি জনা যায়। প্ৰাচীন কালৰ পৰাই ৰাজনৈতিক আৰু ধাৰ্মিক দুয়ো দিশতে শক্তি উপাসনাৰ কেন্দ্ৰথল কামাখ্যাই অতিশয় গুৰুত্বপূৰ্ণ প্ৰভাৱ বিস্তাৰ কৰি আহিছে। প্ৰবাদ অনুসৰি কামাখ্যা মন্দিৰৰ নিৰ্মাণ নৰকাসুৰ আৰু ইতিহাস অনুসৰি কোচ নৃপতি মহাৰাজ বিশ্বসিংহ আৰু তেওঁ পুত্ৰদ্বয় নৰনাৰায়ণ আৰু শিলাৰায়ৰ কথা জনা যায়। মন্দিৰৰ শেষৰ অংশ আহোম স্বৰ্গদেউ ৰাজেশ্বৰ সিংহৰ দিনত সংযোজন কৰা হৈছিল। কোচ মহাৰাজ বিশ্বসিংহই এই নীলাচল পাহাৰত কামাখ্যা পীঠৰ উদ্ধাৰ সাধন কৰি কামাখ্যা মন্দিৰ নিৰ্মাণ কৰিছিল। প্ৰবাদ আছে যে এই মন্দিৰ সৰ্বপ্ৰথম নৰকাসুৰে নিৰ্মাণ কৰিছিল। পিছলৈ এই পীঠ মাটিৰ তলত বিলুপ্তপ্ৰায় অৱস্থাত পতিত হৈ আছিল। প্ৰত্যেক বছৰে এই শক্তিপীঠত অম্বুবাচী মেলাৰ আয়োজন কৰা হয়। ভাৰতৰ লগতে বিদেশৰ পৰা অহা লাখ লাখ ভক্তই 3 দিন কামাখ্যা মন্দিৰৰ চৌপাশে থাকি নাম কীৰ্তন কৰে। গুৱাহাটীৰ উল্লেখযোগ্য পৰ্যটনথলীসমূহৰ ভিতৰত অসমৰ ৰাজ্যিক সংগ্ৰহালয়, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, তাৰকাগৃহ, দীঘলীপুখুৰী, নৰ্থব্ৰুক গেট, দীপৰ বিল, একোলেন আদি প্ৰমুখ্য থান। উত্তৰ পূবৰ প্ৰধান বাণিজ্যিক থান গুৱাহাটী মহানগৰী শিক্ষাৰ ক্ষেত্ৰতো আগবঢ়া। ভাৰতীয় প্ৰযুক্তিবিদ্যা শিক্ষানুষ্ঠান গুৱাহাটীৰ লগতে গুৱাহাটী বিশ্ববিদ্যালয়, কটন বিশ্ববিদ্যালয়, গুৱাহাটী মেডিকেল কলেজৰ উপৰিও বিভিন্ন চৰকাৰী বেচৰকাৰী অভিযান্ত্ৰিক মহাবিদ্যালয়ৰ লগতে ব্যক্তিগত বিদ্যালয় বিশ্ববিদ্যালয়সমূহে শিক্ষাৰ মানদণ্ড বিশ্বস্তৰত প্ৰতিষ্ঠিত কৰিবলৈ সক্ষম হৈছে। উত্তৰ পূব ভাৰতৰ প্ৰৱেশদ্বাৰ গুৱাহাটী মহানগৰীৰ যাতায়াত ব্যৱস্থাত অতি সুচল। গুৱাহাটী বজাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ বিমানবন্দৰ উত্তৰ পূবৰ প্ৰমুখ্য আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰ। উত্তৰ পূব সীমান্ত ৰেলৱে মুখ্য কাৰ্যালয়ৰ গুৱাহাটীৰ মালিগাঁৱত অৱস্থিত। গুৱাহাটীৰ 2টা প্ৰধান ৰেল ষ্টেচন গুৱাহাটী ৰেল ষ্টেচন আৰু কামাখ্যা ৰেল ষ্টেচনে গুৱাহাটী তথা অসমৰ বাহিৰ ৰাজ্যৰ লগত যোগাযোগ সেৱা আগবঢ়ায়।
ভিউয়ার্স মোর ভিডিওটো চাই কেনে পালে কমেন্ট করিব আর মোর চ্যানেলটো সাবস্ক্রাইব করিবলে নাপাহৰিব আর কাহতে থকা বেল আইকনটো টিপি দিব যাতে মোর আগন্তুক ভিডিওর নোটিফিকেশন সমূহ আপোনালোকে লাভ করিব পাৰে।